মৰমৰ ছাত্ৰ-ছাত্ৰীসকল, মই আজি বহুপদ ৰাখি তৃতীয়টো ভিডিঅ'লৈ আগবাঢ়িছোঁ। গতিকে তৃতীয়টো ভিডিঅ'ত মই তোমালোকক পিছৰ অংক কেইটামান আলোচনা কৰিম, যিকেইটা অংক হয়তো অলপ বেলেগ বেলেগ ধৰণৰ হ'ব মেট্ৰিক পৰীক্ষাত। মই প্ৰথম প্ৰশ্নটো লৈছোঁ, মেট্ৰিক পৰীক্ষাত অলপ চেঞ্জ কৰি প্ৰশ্নবিলাক আমাক সোধে। মই তেনেকুৱা ধৰণৰ এটা প্ৰথম প্ৰশ্ন লৈছোঁ। প্ৰশ্নটো দ্বিঘাত বহুপদ ৰাখিৰে হয়, কিন্তু প্ৰশ্নটো এনেকুৱা ধৰণৰ সুধিব, অকণমান ক্ৰিটিকেল আৰু (a(x² - 3) ব্ৰেকেট (a-1) into x minus 1) বহুপদ ৰাশিটোৰ এটা শূন্য 1 হলে এর মান হব। আচ্ছা, আমাক উত্তৰ কেইটা দিয়া আছে এনে ধৰণৰ a(1), b-1), c(2), d-2). এতিয়া শুদ্ধ উত্তৰটো বিচাৰোতে আমাৰ বহুত ল'ৰা ছোৱালীয়ে অসুবিধা পায়, যে এটা শূন্য 1 হলে বুলি কোৱাৰ লগে লগে আমাৰ ল'ৰা ছোৱালী আৰু প্ৰশ্নটো ভাবিবলৈ অলপ টান পায় বা উত্তৰ কৰিবলৈ অলপ টান পায়। কিন্তু টান পাব নালাগে। শূন্য মানে হ'ল, ইয়াত যিহেতু দ্বিঘাত বহুপদত দুটা শূন্য থাকে, তাৰে এটা শূন্য 1 মানে কি, xৰ মান 1। গতিকে ইয়াত আমি xৰ মান 1 দিয়া বুলি ধৰিম। অৰ্থাৎ আমি যদি বহুপদ ৰাশিটো সমাধানৰ কাৰণে এনেকৈ লিখি লওঁ, px equal (a(x² - 3)(a-1x - 1)। যদি আমি xৰ মান 1, যিহেতু এটা শূন্য 1, গতিকে আমি যদি 1 দিওঁ, তেতিয়াহ'লে xৰ মান 1 দিয়াৰ লগে লগে কি হ'ব, p1 equal to 0। এতিয়া আমি এই ৰাশিটোৰ কাৰণে আমি পাম এনে ধৰণৰ a into 1 square minus 3 a-1 whole into 1 minus 1 equal to 0। যেহেতু p1 0 দিয়াৰ লগে লগে আমি এই ৰাশিটোৰ মান 0 পাম। গতিকে উত্তৰটো সুন্দৰভাৱে পাই যাম। চাবাচোন, a মাইনাছ পূৰণ কৰাৰ লগে লগে আমি পাম -3a, মাইনাছে প্লাছ 3 minus 1 equal to 0। আমি যদি বিয়োগ কৰি চাওঁ, বিয়োগ কৰিলে যেহেতু এই দুটা সদৃশ পদ, গতিকে বিয়োগ কৰিব পাৰিবা, 2a হ'ব। আৰু এই দুটা ধ্ৰুৱক পদ, ইহঁতৰ মাজতো বিয়োগ হ'ব, তুমি 2 পাবা। এতিয়া আমি 2a বাওঁফালে ৰাখিলোঁ আৰু +2 সোঁফালে পাৰ কৰি দিলোঁ, -2 হৈ যাব। আমি মাইনাছ কেইটা যদি কেনচেল কৰি দিওঁ, তেতিয়া আমি পাম 2a equal to, আৰু এৰ শুদ্ধ উত্তৰটো পাম 1। তাৰমানে আমাৰ শুদ্ধ উত্তৰটো আছে 1-ত, অৰ্থাৎ a নামৰ পদটোত আছে, অৰ্থাৎ 1 নম্বৰত আছে তোমালোকৰ শুদ্ধ উত্তৰটো। তোমালোকে এনেধৰণৰ অকণমান জটিল প্ৰশ্নবিলাক মেট্ৰিকত আহিলে এনেধৰণৰ কৰিবলৈ চেষ্টা কৰিবা। মানে শূন্য মানে হ'ল xৰ মান ৰাশিটোত বহাই দিবা। বহাই দিয়াৰ লগে লগে তোমালোকৰ সোঁফালে শূন্য লিখি সমাধান কৰিবা, তেতিয়া শুদ্ধ উত্তৰটো পাই যাবা। আমি ইয়াৰ শুদ্ধ উত্তৰটো আমি a পালোঁ। গতিকে তোমালোকে এনেধৰণৰ কেলকুলেশ্যন কৰি চাবা, প্ৰেক্টিছ কৰি থাকিবা, নিশ্চয় সহজ পাবা। মই এতিয়া 2 নম্বৰ প্ৰশ্ন এটালৈ আগবাঢ়িছোঁ। দুই নম্বৰ প্ৰশ্নটো এই পাঠৰে হয়, কেতিয়াবা অকণমান বেলেগকৈ সোধে। মই প্ৰশ্নটো লিখিছোঁ, y equal fx
ৰাশিটোৰ লেখডালে x অক্ষক দুটা বিন্দুত কাটিলে শূন্যৰ সংখ্যা হ'ব। শুদ্ধ উত্তৰ কেইটা দিয়া আছে 1 B 2 C 3 D 4। আচ্ছা, আমি দ্বিঘাত বহুপদৰ শূন্য সংখ্যা ওলাবলৈ সদায় এডাল লেখে x অক্ষক কেইটা বিন্দুত কাটে ইয়াৰ ওপৰত নিৰ্ভৰ কৰি শূন্যৰ সংখ্যা নিৰ্ণয় কৰোঁ। যেহেতু এই ৰাশিটোৱে x অক্ষক দুটা বিন্দুত কটা বুলি কৈছে, গতিকে শূন্যৰ সংখ্যা আমি পাই গ'লোঁ। গতিকে এনেধৰণৰ সৰু সৰু কথাবিলাক তোমালোকে মনোযোগ দিবা, তেতিয়া পৰীক্ষাত লিখিব পাৰিবা। যদি দুটাৰ সলনি তিনিটা বিন্দুত কাটা বুলি কয়, তেতিয়া তোমালোকৰ উত্তৰ হ'ব 3। যদি চাৰিটা বিন্দুত কটা বুলি কয়, উত্তৰ হ'ব 4। গতিকে এই অংকটোত যিহেতু দুটা বিন্দুত কটা বুলি কৈছে, সেইকাৰণে শুদ্ধ উত্তৰটো হ'ব B। এনেকুৱা ধৰণৰ প্ৰশ্নবিলাক চাবা। মই 3 নম্বৰ প্ৰশ্ন এটালৈ আৰু গৈছোঁ। 3 নম্বৰ প্ৰশ্নটোত মই তোমালোকক এই অধ্যায়ৰে ত্ৰিঘাত বহুপদৰ এটা অংকলৈ গৈছোঁ। ত্ৰিঘাত বহুপদৰ এটা অংক লৈছোঁ মই 3x³ - 11x² + 5x - 3। ত্ৰিঘাত বহুপদ ৰাশিটোৰ শূন্য কেইটাৰ সমষ্টি হ'ল A 11/3, B -11/3, C 5/3, D -1। এতিয়া শুদ্ধ উত্তৰটো বাছিবৰ কাৰণে আমি ত্ৰিঘাত বহুপদৰ শূন্য দুটাৰ সমষ্টিৰ সূত্ৰটো জানিব লাগিব। আচ্ছা, ত্ৰিঘাত বহুপদৰ শূন্য কেইটাৰ সমষ্টিৰ সূত্ৰটো হ'ল শূন্য কেইটাৰ সমষ্টি -b/a। মই শ্বৰ্টকাট কি লিখিছোঁ নিশ্চয় জানিবা। জাষ্ট MCQটোৰ এনচাৰটো ওলাবৰ কাৰণেহে এনেকুৱা কৰিছোঁ দেই। গতিকে সেইকাৰণে তোমালোকে শ্বৰ্টলি চাবা। শূন্য কেইটাৰ সমষ্টি। আচ্ছা, b মানে কিমান আছে? -11 আছে, -11 আছে। মই গতিকে ব্ৰেকেট দিব লাগিব। a মানে কিমান আছে? 3 আছে, মাইনাছে মাইনাছে কি হ'ব? +11/3। গতিকে শুদ্ধ উত্তৰটো ক'ত আছে? ইয়াত আছে। গতিকে তোমালোকে অলপ আগত অৰ্থাৎ আগৰ ভিডিঅ'ত তোমালোকে পাই আহিছিলা যে দ্বিঘাত বহুপদৰ শূন্য দুটাৰ সমষ্টি -b/a। ত্ৰিঘাত বহুপদৰো শূন্য কেইটাৰ সমষ্টি -4/a। এনেদৰে যদি ত্ৰিঘাতৰ সলনি চতুৰ্ঘাত আহে, তেতিয়াও একেটা ফৰ্মুলাৰে তোমালোকে সমষ্টি ওলাব লাগিব। গতিকে তোমালোকে সমষ্টিৰ কাৰণে কোনো ভয় কৰিব নালাগে। সমষ্টি ওলাব লাগিলে সদায় -b/a ফৰ্মুলা ব্যৱহাৰ কৰিবা আৰু অংকবিলাক সুন্দৰকৈ কৰিব পাৰিবা। গতিকে মই তোমালোকলৈ এইকেইটা অংক আজি আগবঢ়ালোঁ। নিশ্চয় তোমালোকে অংককেইটা দেখিছা। ভালদৰে অংককেইটা বুজিবলৈ চেষ্টা কৰিবা। এনেধৰণৰ আৰু অন্যান্য প্ৰশ্ন থাকিব, এই প্ৰশ্নবিলাক তোমালোকে চাই থাকিবা। গতিকে তোমালোকে মোৰ আৰু যিবিলাক পৰৱৰ্তী ভিডিঅ' আহিব, সেই ভিডিঅ'বিলাক চাই থাকিবৰ কাৰণে তোমালোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'বা। আৰু যদি তোমালোকৰ বন্ধুবৰ্গলৈ শ্বেয়াৰ কৰি দিয়া,
তেতিয়া বেছি ভাল পাম।